বন্ধু মানৱীসকল, প্ৰতিগৰাকী ব্যক্তিৰে জন্মৰ সময়টোৰ অনুযায়ী বিভিন্ন ধৰণৰ গ্ৰহ নক্ষত্ৰ বেলেগ বেলেগ হয় আৰু ঠিক তেনেদৰে সেই সময়টো অনুযায়ী মানুহৰ স্বভাৱ চৰিত্ৰ ব্যক্তিত্বও বেলেগ বেলেগ হয়। কিন্তু বন্ধু মানৱীসকল, সেই জন্ম মাহটো অনুযায়ীও তেখেতৰ ব্যক্তিত্বত কিছু প্ৰভাৱ পৰা দেখা পোৱা যায় আৰু সেই মৰ্মে আজি এই ভিডিঅ'টিত আপোনালোকে শুনিবলৈ পাব যে বহাগ মাহত জন্মগ্ৰহণ কৰা ব্যক্তিসকলৰ ব্যক্তিত্ব কেনেকুৱা। বিভিন্ন ধৰণৰ চোৰ্চৰ বিভিন্ন ষ্টাডি কৰি এই ভিডিঅ'টি বনাইছোঁ। ভিডিঅ'টিত যদি আপোনালোকৰ লগত কিবা মিলে তেতিয়াহ'লে কমেণ্টত নিশ্চয় জনাব। লগতে চেনেলটোত যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, বহাগ মাহত জন্মগ্ৰহণ কৰা ব্যক্তিসকলৰ প্ৰথম কথাটো হৈছে তেখেতসকলৰ মনটো খুব ৰঙীন হয়। যেনেকে ৰঙালী বিহু বুলি কওঁ ঠিক তেনেদৰে এই মাহত জন্মগ্ৰহণ কৰা ব্যক্তিসকলৰ মনটো খুব ফূৰ্তিবাজ হয়। তেখেতসকলে হাঁহি ধেমালিৰে নিজৰ জীৱনটো পাৰ কৰিব বিচাৰে। তেখেতসকলে মনত যিমান সুখী হৈ থাকে সিমান সুখী মানুহকো কৰিব পাৰে। তেখেতৰ ওচৰ পাজৰত থকা মানুহখিনিক কেনেকৈ সুখত ৰাখিব পাৰি সেইটো তেওঁৰ এটা প্ৰধান উদ্দেশ্য থাকে। নিজে কিবা কাৰণত যদি বহুত দুখীও থাকে তথাপিও ওচৰত থকা মানুহখিনিক নিজ যাতে সুখত ৰাখিব পাৰি সেইটো চিন্তা তেওঁৰ মনত অহৰহ লাগি থাকে আৰু যাৰ বাবে কিছু কিছু ক্ষেত্ৰত তেখেতে নিজৰ দুখো অপ্ৰকাশিত কৰি ৰাখে। আকৌ বন্ধু বান্ধৱীসকল, এই ব্যক্তিসকলৰ এটা বিশেষ গুণ আছে যে তেখেতসকলে যিদৰে হাঁহি ফূৰ্তি কৰি জীৱন নিৰ্বাহ কৰে, যেনেকৈ বেলেগৰ লগত সুখ বিয়পাই ভাল পায় তেনেকুৱা ক্ষেত্ৰতে কিন্তু তেখেতক যদি কোনোবাই বেয়াকৈ কিবা কয় খুব মনটো বেছি বেয়া লাগে। তেখেতসকলে ভাগি পৰে কোনোবাই যদি তেওঁৰ লগত বেয়া আচৰণ কৰে, কাৰণ তেখেতৰ এটাই যুক্তি যে মই যিহেতু সকলোৰে লগত ভাল কৰিছোঁ মোৰ লগতো ভাল কৰাটো মই বিচাৰোঁ। বন্ধু বান্ধৱীসকল, তেখেতে যেনেকৈ সৰু হওক ডাঙৰ হওক সৰুক মৰম দিব জানে, ডাঙৰক সন্মান কৰিব জানে, তেওঁ সেই ঠিক তেনেদৰে নিজে বেলেগৰ পৰা প্ৰাপ্য সন্মানখিনি বিচাৰে আৰু কেতিয়াবা কেতিয়াবা সেইটো তেওঁ দুৰ্বলতা হিচাপেও দেখা পায়। কাৰণ যদিহে কোনোবাৰ পৰা তেওঁ আশা অনুযায়ী সেইটো নাপায়, সেই সন্মান বা মৰম নাপায়, তেখেতৰ মনটো অশান্ত হৈ যায়। বন্ধু বান্ধৱীসকল, এই বহাগ মাহত জন্মগ্ৰহণ কৰা ব্যক্তিসকলৰ এটা বিশেষ গুণ আছে আৰু সেইটো হৈছে তেখেতসকলে কাজিয়া পেচাল খুব বেয়া পায়। যদি কিবা কাৰণত কাজিয়া পেচাল কৰিব লগা হয়ো তেখেতসকলে যুক্তিত কথা কয় আৰু যদি সন্মুখৰ মানুহজনে যুক্তিত কথা নকয় তেতিয়াহ'লে তেখেতৰ খুব বেছি খং উঠে। কিন্তু খং উঠিলেও কি হ'ব, তেখেতে কাজিয়া পেচাল কৰিব নোৱাৰে যাৰ বাবে মৌন হৈ বেছি সময় পাৰ কৰিবলগীয়া হয়। যদি ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত কওঁ, এই মাহত জন্মগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাত মধ্যম হয়। তেওঁলোকৰ এটা বিশ্বাস যে পঢ়া বস্তুবোৰ মুখস্থ কৰি আয়ত্ত কৰি থোৱাতকৈ বুজি শুনি নিজৰ ভাষাৰে সেইটো উপস্থাপন কৰিব বিচাৰে। সকলো বস্তুকে চালি জাৰি সেইটোৰ গভীৰতালৈ যাই তাক নতুনকৈ উপস্থাপন কৰিব বিচাৰে আৰু যাৰ বাবে কেতিয়াবা কেতিয়াবা পৰীক্ষাত নম্বৰ কম পালেও তেখেতসকলৰ কিন্তু কনচেপ্ট, তেখেতসকলৰ কিন্তু বুজন ক্ষমতা বহুত বেছি আৰু যাৰ বাবে ভৱিষ্যতে তেখেতসকলে সেইটো ইউটিলাইজ কৰিব পাৰে নিজৰ কেৰিয়াৰত। তেখেতসকলে যদিও নম্বৰৰ ভিত্তিৰে চাকৰি এটা গ্ৰহণ কৰিব নোৱাৰে তথাপিও তেখেতৰ স্কিলেৰে তেখেতৰ জীৱনত সুন্দৰকৈ আগুৱাই যাব পাৰে। আকৌ বন্ধু বান্ধৱীসকল, এইটো ক্ষেত্ৰত এটা কথা মেনশ্যন ঠিকেই কৰিব লাগিব যে এইসকল ব্যক্তিয়ে কিন্তু চাকৰি প্ৰিয়, চাকৰি তেওঁলোকে ভাল পায় কৰিব বিচাৰে। কিন্তু বন্ধু বান্ধৱীসকল, বেছিভাগ ক্ষেত্ৰতে তেখেতসকলে চাকৰিতকৈ বেলেগ প্ৰফেশ্যনত বেছি সুখী হোৱা যায়। কিন্তু এটা তেখেতসকলৰ বহুত ধনাত্মক কথা আছে যে চাকৰিটো বিচাৰে কিন্তু চাকৰি যদি নাপায়ো তেখেতসকল হতাশ নহয়। তেখেতসকলে বেলেগ এটা কামত নতুন উদ্যমেৰে নিজে আগবাঢ়ি গৈ দহজনক চাকৰি দিব পৰা ক্ষমতা ৰাখে। এই ব্যক্তিসকলৰ ভাগ্যৰ যদি কথা কওঁ, ভাগ্য সুপ্ৰসন্ন হয় কাৰণ তেখেতসকলে যি কামেই হাতত লয় বহুত বাধা আহিলেও তেখেতসকল পিছত হ'লেও উন্নতি হয়। কিন্তু তেখেতসকলে আৰু এটা কথা বিশ্বাস ৰাখে, ভাগ্যত বিশ্বাস ৰাখিলেও ভগৱানক বিশ্বাস ৰাখিলেও এটা কথা তেখেতসকলে নিশ্চয় মনত ৰাখে যে কৰ্মই হৈছে ধৰ্ম। সেয়েহে ভগৱানকো সেৱা কৰে, ভাগ্যকো বিশ্বাস কৰে কিন্তু কৰ্ম কৰিবলৈকে এৰি নিদিয়ে আৰু সেইটো জীৱনৰ সেইটো তেখেতৰ মূল মন্ত্ৰৰ বাবে তেখেতসকল জীৱনত বহুত সফল হ'ব পাৰে। এইসকল ব্যক্তি বন্ধু প্ৰিয় সংগ প্ৰিয় হয় কিন্তু তেখেতসকলে কিছুমান জীৱনৰ এনেকুৱা মুহূৰ্তও বিচাৰে যিটো সময়ত নিসংগ হৈ নিজৰ মাজত কটাব বিচাৰে। সেয়েহে বন্ধু বান্ধৱীসকল, এইসকল ব্যক্তি ক্ৰিয়েটিভ হয়, এখেতসকলৰ সৃজনী শক্তি আছে, তেখেতসকলে নিজৰ মনতে নিজৰ মাজতে কিছুমান বস্তু
আবিষ্কাৰ কৰি কিছুমান এনেকুৱা সুন্দৰ সৃষ্টি কৰিব পাৰে যিটো হয়তো মানুহে কল্পনাও নকৰে। এতিয়া যদি প্ৰেম প্ৰীতিৰ কথা কওঁ তেতিয়াহ'লে এইসকল ব্যক্তিৰ প্ৰেম সফল হয়, প্ৰেম হওক বা বন্ধুত্ব হওক, যিকোনো সম্পৰ্কতে এইসকল ব্যক্তি খুব বিশ্বাসী হয় আৰু সেই বিশ্বাসতে কিন্তু কোনোবা কোনোবা মানুহে সুযোগ নোলোৱা নহয়, যাৰ বাবে কেতিয়াবা কেতিয়াবা প্ৰেমত প্ৰবঞ্চনাৰো বলি হ'বলগীয়া হয়। যেতিয়া প্ৰবঞ্চনা পাই বহুত ভাগি পৰে, কাৰণ এইসকল মানুহে নিজে যেনেকৈ বিশ্বাসী বেলেগৰ ক্ষেত্ৰত, তেখেতসকলেও বিচাৰে নিজৰ সংগৰ পৰা বা নিজৰ সংগীৰ পৰা সেইখিনি বিশ্বাস, আৰু যাৰ বাবে কেতিয়াবা কেতিয়াবা তেখেতসকলে বন্ধু হওক বা প্ৰেমাস্পদ হওক বিশ্বাসঘাতকতাৰ বলি হয়। কিন্তু বন্ধু বান্ধৱীসকল, এটা কথা সদৌ শেষত নিশ্চয় উল্লেখ কৰিব লাগিব যে এইসকল ব্যক্তিৰ কিন্তু সংসাৰখন খুব সুন্দৰ হয়, কাৰণ তেখেতসকলৰ বুজাক ক্ষমতা খুব বেছি। তেখেতসকল নিজে অনেষ্ট কাৰণে সংগীকো পিছত এনেকুৱা কৰি দিব পাৰে, তেখেতৰ বিশ্বাসে সংগীজনকো বিশ্বাসী কৰি তুলিব পাৰে। এইসকল ব্যক্তিৰ কৰ্মজীৱনৰ কথা মই আপোনালোকক ক'লোঁ, তথাপিও আৰু এটা কথা ৰৈ গ'ল যে এইসকল ব্যক্তিৰ কিন্তু টকা যিদৰে বহুত উপাৰ্জন কৰিব পাৰে কিন্তু তেনেকৈ হাতত ৰাখিব নোৱাৰে। তেখেতসকলে কিবা এটা বস্তু ভাল লাগিল তো বস্তুটো কিনি দিলে, বেছি নাভাবে যে কালিলৈকে মই ইমান টকা জমা কৰিব পাৰিম নোৱাৰিম। তেখেতসকলৰ বিশ্বাস হৈছে যে টকা পাইছোঁ, ইনকাম কৰিছোঁ, সুন্দৰকৈ জীৱনটো অতিবাহিত কৰিব লাগে, ভৱিষ্যতৰ কথা বেছি চিন্তা কৰি আজিৰ দিনটোত কৃপণালী কৰি তেখেতসকলে বেয়া পায়। আৰু সেইবাবে বন্ধু বান্ধৱীসকল, এইসকল ব্যক্তি বৰ্তমানক লৈ খুব সুখী হৈ থাকে। অদৌ শেষত এটা কথা উল্লেখ কৰিবই লাগিব, এই বহাগ মাহত জন্মগ্ৰহণ কৰা ব্যক্তিসকল মাক দেউতাকৰ প্ৰতি খুব বেছি দায়িত্বপৰায়ণ। এনেকুৱা ব্যক্তিসকলক লৈ মাক দেউতাকে গৰ্ব কৰে। এইসকল ব্যক্তিৰ এনেকুৱা গুণ থাকে যাৰ বাবে মাক দেউতাকে আন দহজনৰ আগত সেই নিজৰ সন্তানৰ কথা ক'বলৈকে ভাল পায়। তেওঁলোকৰ কৰ্মই মাক দেউতাককো গৰ্বিত কৰে, লগতে তেওঁলোকৰ ওচৰ চুবুৰীয়া নতুবা তেখেতসকলৰ সংসাৰৰ প্ৰতিগৰাকী মানুহকে সন্তুষ্ট কৰি ৰাখিব পাৰে, সেইটো এটা বহুত ডাঙৰ গুণ। বন্ধু বান্ধৱীসকল, সদৌ শেষত এইসকল ব্যক্তিৰ এটা কথাটো নিশ্চয় ক'ব লাগিব যে অভাৰঅল যদি চাওঁ বহুত ঘাত প্ৰতিঘাত আহিব পাৰে, বহুত বাধা নেওচি হ'লেও এখেতসকলৰ জীৱনটো সুখৰ হয়, কাৰণ তেখেতসকলক লৈ কোনেও দিগদাৰি নাপায়, সকলোকে হাঁহি বিলাই ফুৰা মানুহ যিহেতু তেখেতসকলেও সুখ প্ৰাপ্ত হয়। বন্ধু বান্ধৱীসকল, এয়াই আছিলে বহাগ মাহত জন্মগ্ৰহণ কৰা ব্যক্তিসকলৰ কিছু বৈশিষ্ট্য। আপোনালোকৰ লগত বাৰু কিবা মিলিছে নেকি? যদি মিলিছে কমেণ্টত নিশ্চয় জনাব, মই উৎসাহিত হ'ম। আৰু লগতে আপোনালোকে কি কি ভিডিঅ' বিচাৰে মোক কমেণ্টত তাকো জনাব, মই আপোনালোকলৈ নিশ্চয় এনেকুৱা ভিডিঅ' লৈ অহাৰ চেষ্টা কৰিম। তেতিয়াহ'লে আকৌ নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টি লাইক শ্বেয়াৰ কৰি দিয়ক। চেনেলত যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈকে নাপাহৰিব। বিশ্বাস কৰক, মই আপোনালোকৰ বিশ্বাস নাভাঙো। ধন্যবাদ।